শ্রী কালী মন্দির বালিলেসায়, এটিতো নলবাৰী ডিষ্ট্ৰিক্টৰ এটা প্ৰসিদ্ধ কালী মন্দির। গতিকে এই কালী মাৰ মন্দিৰটো কেতিয়া স্থাপন হৈছিল, কেনেকৈ স্থাপন হৈছিল? যি সময়ত শৈল ভাস্কৰ্যৰ বিকাশ সাধন হৈছিল, অৰ্থাৎ পাল বংশীয় ৰজাসকলৰ দিনৰ পৰা আমি ইতিহাস এটা পাওঁ, শৈল ভাস্কৰ্যৰ বিকাশৰ ইতিহাস পাওঁ। আৰু সেই সময়ৰে এই মন্দিৰ, ইয়াত পিছত কোচ ৰজায়ো সাহায্য কৰিছিল বুলি কয় কিছুমানে। আজলৈকে যেতিয়া কোচ ৰজাই মন্দিৰ নিৰ্মাণ কৰিবলৈ আহিছিল আহোম ৰজাই, অতি কোচ ৰজাই, তেতিয়া এই মন্দিৰতো সাহায্য দিয়া বুলি কোৱা হয়। এইটো 1200 শতিকাৰ কথা। গতিকে আমি এই মন্দিৰৰ যিখিনি শৈল ভাস্কৰ্য অগ্নাৱশেষ যিখিনি আছে, সেইখিনি 1100ৰ পৰা 1100 শতিকাৰ। আৰু বাকী আহোম ৰজাই পুনৰনিৰ্মাণ কৰিছিল ৰাণী ফুলেশ্বৰীৰ দিনৰ পৰা এই মন্দিৰ শাক্তপীঠ হিচাপে প্ৰতিষ্ঠা হয়। তেতিয়াৰ পৰা ইয়াত মূলতঃ চতুৰ্ভুজা দক্ষিণাকালীৰ মূৰ্তি স্থাপন কৰা হয়, আৰু তেতিয়াৰ পৰা কালীপীঠ হিচাপে, মানে কালী মন্দিৰ হিচাপে ইয়াক জনা হয়। কিন্তু এইটো মন্দিৰ নহয়, দেৱালয়। এইকাৰণে দেৱালয়, দেৱৰ আলয়, বহুতো দেৱৰ ঘৰ এইটো।